মৰমৰ ছাত্ৰ-ছাত্ৰীসকল মই গীতাৰাণী ডেকাই আজিৰ পাঠলৈ তোমালোকক স্বাগতম জনাইছো আজি আমি আলোচনা কৰিম চতুৰ্থ শ্ৰেণীৰ অংকুৰণৰ প্ৰথম পাঠ পদ্য মোৰ দেহ ভাল ইয়াৰ আগৰ খণ্ডটিত আমি অৰ্থাৎ প্ৰথম খণ্ডটিত মোৰ দেহ ভাল পদ্যটিৰ আবৃত্তি কৰাৰ লগতে পদ্যটি নিজৰ কথাৰে কবলৈ শিকিছা তোমালোকে আজি আমি দ্বিতীয় খণ্ডটিত আলোচনা কৰিম কি কি আছে আহাচোন চাওঁ এয়া চোৱা দ্বিতীয় খণ্ডটিত তোমালোকৰ পাঠ্যপুথিত আছে নামৰ তালিকা কৰা আৰু ক ক'ত আছে এনে ফুল ফুলে বাৰ মাহ অৰ্থাৎ কি কৈছে বাৰ মাহে ফুলা কেইবিধমান ফুলৰ নাম লিখা আমি পদ্ধতিত পাইছিলোঁ নহয় বাৰ মাহে ফুলা ফুল ক'ত পায় আমাৰ অসমখনতেই পায় বুলি কবিয়ে কৈছে আৰু বাৰ মাহে ফুলা ফুলৰ কিছুমানৰ নাম আমি এতিয়া ক'ব লাগে কি কি ফুল ফুলে বাৰু ফুলটো বহুত আছে শেৱালি আছে বকুল আছে ৰজনীগন্ধা আছে গোলাপ আছে নাৰ্জি আছে কিন্তু বাৰ মাহে ফুলা ফুলৰ নামহে ক'বলৈ দিছে এতিয়া তোমালোকক মই এটা বা দুটাকৈ সহায় কৰিম বাকী তোমালোকে তোমালোকৰ পৰিৱেশত পোৱা ফুল চাই বাৰ মাহে ফুলা ফুলৰ নাম ইয়াত লিখিবা ঠিক আছে কি ফুল ফুলে বাৰু বাৰ মাহে ফুলা প্ৰথমতেই কওঁ গোলাপ নহয়নে গোলাপ আমি বাৰ মাহেই দেখিবলৈ পাওঁ তগৰ ফুল কিন্তু বাৰ মাহে আমি দেখিবলৈ নাপাওঁ নহয়নে বাৰু তাৰপিছত আৰু কি দেখিবলৈ পাওঁ বাৰু নাৰ্জী ফুলো আমি দেখিবলৈ পাওঁ তাৰপিছত আৰু কি পাওঁ বাৰু কি পাৰোঁ জবা জবা ফুলো আমি দেখিবলৈ পাওঁ নহয়নে বাৰু আৰু কি কি দেখিবলৈ পাওঁ বগা বগা ফুল আছে যে কচন্দা ফুল হয়নে তেনেকুৱা ফুলবিলাক আমি বাৰ মাহে দেখিবলৈ পাওঁ তোমালোকে বাকী ফুলৰ নাম লিখিবা তাৰপিছত চোৱা ক'ত আছে এনে ধান এই ধৰণিত এতিয়া কেইবিধমান ধানৰ নাম লিখিবলৈ দিছে এতিয়া ধানৰ তালিকাত আমি লিখিব লাগে কেইবিধমান আমাৰ অসমত পোৱা ধানৰ নাম আমি লিখিম মই সহায় কৰি দিছোঁ চোৱা জহা বৰা ধান আইজং ৰঞ্জিত এনেকৈ আৰু বহুতো ধানৰ নাম আছে তোমালোকে সেই ধানৰ নামবিলাক শিকি ল'বা আৰু নিজৰ নিজৰ পাঠ্যপুথিত লিখিবা লগতে বহীটো এখন তালিকা কৰিবা ঠিক আছে মইনাহঁত তাৰপিছত আহাচোন চাওঁ কি আছে তলৰ পদ্য কেইফাকি গদ্য ৰূপত লিখা ইতিমধ্যে আমি গোটেই পদ্যটি কি কৰিছিলোঁ গল্প আকাৰে অৰ্থাৎ গদ্য ৰূপত কৈছিলোঁ এতিয়া ইয়াতে থকাখিনি চোৱা উদাহৰণ সকলো দেশত কৰি মোৰ দেহ ভাল ওপৰৰ পদ্যশাৰী গদ্যত লিখিলে এনে হ'ব মানে কেনেকুৱা হ'ব গদ্যত যদি আমি লিখোঁ মোৰ দেহ সকলো দেশতকৈ ভাল এইটো হ'ল গদ্য ৰূপ এতিয়া ঠিক তেনেকুৱাকৈ চোৱা ক'ত আছে এনে মাটি সোণৰ চপৰা ক'ত আছে এনে পানী সুধাৰ নিজৰা এই কথাটো এতিয়া গদ্য ৰূপত লিখিব লাগিলে কি হ'ব সোণৰ চপৰাৰ দৰে মাটি আৰু সুধাৰ নিজৰাৰ দৰে পানী অসমৰ দৰে আন ক'তো পোৱা নাযায় এইবুলি ক'ব লাগিব ঠিক তেনেকৈ চোৱা ভাই ভনী মিলি য'ত থাকোঁ চিৰকাল সকলো দেশত কৰি মোৰ দেহ ভাল এইটো এতিয়া গদ্য ৰূপত কি হ'ব আমি কি কৰোঁ চিৰকাল অৰ্থাৎ সদায়েই চিৰকাল ভাই ভনীৰ দৰে মিলি থকা
মোৰ দেশ খন সকলো দেশতকৈ ভাল অর্থাৎ ইয়াতে যদিও ভাই ভনী মিলি বুলি কৈছে ভাই ভনী বুলি কওঁতে আমি সকলো মানুহেই ভাই ভনীৰ দৰে মিলি থাকোঁ সেইকাৰণে কৈছে চিৰকাল ভাই ভনীৰ দৰে মিলি থকা মোৰ দেশখন সকলো দেশতকৈ ভাল ঠিক আছে তোমালোকে এইখিনি চাবা তাৰপিছত চোৱা ভাষা অধ্যয়ন ব্যৱহাৰিক ব্যাকৰণ জানো আহা বুলি কৈছে মোৰ দেশ সকলোতকৈ ভাল ইয়াৰ অৰ্থ কবিয়ে পৃথিৱীৰ আন দেশবোৰৰ লগত তুলনা কৰি নিজৰ দেশখন সকলো দেশতকৈ ভাল বুলি কৈছে এনেদৰে বহুতৰ লগত দুখ গুণৰ তুলনা কৰিবলৈ বাক্যত সকলোতকৈ সবাতোকৈ বা আটাইতকৈ আদি শব্দ ব্যৱহাৰ কৰা হয় ইয়াতে কি কৈছে দুখ গুণৰ কথা কোৱা হৈছে কবিয়ে কি কৰিছে আন দেশবিলাকতকৈ আমাৰ দেশখনেই নিজৰ দেশখনেই ভাল বুলি যে কৈছে তাতে কিছুমান শব্দত তকৈ মানে সকলোতকৈ বুলি শব্দটোত তকৈ ব্যৱহাৰ কৰিছে নহয়নে এই যে সকলোতকৈ সবাতোকৈ বা আটাইতকৈ আদি শব্দ ব্যৱহাৰ কৰা হয় এইবিলাক দুখ গুণৰ লগত তুলনা কৰি ব্যৱহাৰ কৰা হয় এতিয়া চোৱা সকলোতকৈ সবাতোকৈ আটাইতকৈ আদি শব্দ ব্যৱহাৰ কৰি তলৰ বাক্যকেইটি সম্পূৰ্ণ কৰা তোমালোকৰ পাঠ্যপুথিত আছে ভাৰতৰ নদীবোৰৰ ভিতৰত গংগা কি হ'ব বাৰু ইয়াতে আমি লিখিব পাৰোঁ আটাইতকৈ দীঘল আৰু ব্ৰহ্মপুত্ৰ কি লিখিব পাৰোঁ সবাতোকৈ বহল তাৰপিছত চোৱা মাজুলী পৃথিৱীৰ ভিতৰত কি আমি আটাইতকৈ দিব পাৰোঁ আটাইতকৈ ডাঙৰ নদী দ্বীপ কাজিৰঙাৰ জীৱ জন্তুবিলাকৰ ভিতৰত এশিঙীয়া গড় কি বাৰু আপুৰুগীয়া এশিঙীয়া গড় কি হ'ব আমি ক'ব পাৰোঁ সবাতোকৈ আপুৰুগীয়া আনৰ বস্তুৰ প্ৰতি লোভ কৰা বেয়া গুণ কি বেয়া গুণ আটাইতকৈ বেয়া গুণ এনেদৰে আমি আটাইতকৈ সবাতোকৈ এইবিলাক ব্যৱহাৰ কৰি লিখিব পাৰোঁ তাৰপিছত চোৱা জানো আহা তুলনা সাধাৰণতে দুটা বা তাতকৈ অধিকৰ মাজত হয় তুলনা কাৰ লগত কৰা হয় দুটাৰ লগত নাইবা তাতকৈ বেছি বস্তুৰ লগত তুলনা কৰা হয় তেনে ক্ষেত্ৰত দুখ গুণ কম বেছি বুজাবৰ বাবে সাধাৰণতে তকৈ যোগ দি তুলনা কৰা হয় যেনে ৰীতা ভনীতাতকৈ ধুনীয়া বুজি পালানে দুজনৰ মাজত মানে ৰীতা আৰু ভনীতা ৰীতা ভনীতাতকৈ ধুনীয়া মানে ভনীতাটো ধুনীয়াই ভনীতাতকৈ ৰীতা আৰু ধুনীয়া সেইটো বুজাবলৈ ভনীতাতকৈ তকৈ ব্যৱহাৰ কৰিছে তুলা লোতকৈ পাতল কি কৈছে লো আৰু তুলা গতিকে তুলা কাতকৈ পাতল লোতকৈ পাতল বুজি পাইছা নহয় আকৌ নাই মোমাইতকৈ কণা মোমাই ভাল মোমাইতকৈ একেবাৰে নাই বুলি কোৱাতকৈ কণা মোমাই ভাল এই কথাটো কোৱা হৈছে আৰু ইয়াতে তকৈ ব্যৱহাৰ কৰিছে তাৰপিছত চোৱা আস্তনা ঠাইত এতিয়া তোমালোকে তকৈ ব্যৱহাৰ কৰি লিখা আৰু পঢ়া ইয়াৰ আগত আমাক উদাহৰণ দি বুজাই দিছে এতিয়া তোমালোকে ইয়াতে তকৈটো ব্যৱহাৰ কৰি কি কৰিব লাগে বাক্যটো সম্পূৰ্ণ কৰিব লাগে লগতে পঢ়িব লাগে অসমৰ আটা ইয়াতে দিয়াই আছে গতিকে আমি ইয়াতে কি দিম তকৈ আটাইতকৈ দীঘল নদ ব্ৰহ্মপুত্ৰ মাজুলী আটাইতকৈ ডাঙৰ নদীদ্বীপ মাউণ্ট এভাৰেষ্ট সকলোতকৈ ওখ শৃংগ এতিয়া পদ্যটোত সকলো দেশত কৰি মোৰ দেশ ভাল বুলি কবিয়ে নিজৰ দেশখনক আন দেশৰ লগত তুলনা কৰিছে এনেদৰে তুলনা কৰোঁতে কবিয়ে তকৈৰ সলনি ত কৰি ব্যৱহাৰ কৰিছে অৰ্থাৎ সকলো দেশতকৈ মোৰ দেশ ভাল বুলি নকৈ
সকলো দেখত কৰি মোৰ দেখ ভাল হয়নে তেনেকৈ কৈছে ত কৰি ব্যৱহাৰ কৰিছে তাৰপিছত চোৱা শব্দৰ খেল খেলোৱাহা তোমালোকে এটা খেল খেলিবৰ কাৰণে ইয়াত ধুনীয়াকৈ দিয়া আছে মনত ৰাখিবা মনত ৰাখিব লাগিব ঙ নিয় ন ৱ য় আৰু ব্যঞ্জনান্ত অনুসাৰ বিসৰ্গ চন্দ্ৰবিন্দু এইকেইটা বৰ্ণৰে বা এইকেইটা আখৰেৰে আৰম্ভ হোৱা শব্দ অসমীয়া ভাষাত নাই তাৰমানে আমি যিটো খেল খেলিম সেই খেলটোত এইকেইটা আখৰেৰে কিন্তু শব্দৰ আগত নবহে বা শব্দত আমি প্ৰথমতে নাপাওঁ সেই কথাটো তোমালোকে মনত ৰাখিবা বুলি কৈছে আকৌ চন্দ্ৰবিন্দু অকলে নবহে মানে চন্দ্ৰবিন্দু কি হয় অকলে এটা আখৰ হৈ নবহে সি কি হয় সদায় স্বৰধ্বনিৰ লগত যুক্ত হৈ থাকে ই স্বৰধ্বনিৰ লগতহে যোগ হৈ থাকে গতিকে খেলোঁতে শব্দৰ শেষত যদি উক্ত আখৰকেইটা আহে তেনেহ'লে খেলখন আকৌ আৰম্ভ কৰি খেলিবা কি কৈছে এইটো নিৰ্দেশনা দিছে যদিহে আমি এই আখৰকেইটা পাওঁ যেনে দলং দলং যদি দলং শব্দটো কৈ দিওঁ তেতিয়া অনুচাৰ আহি যাব নহয় তাৰপিছত অনুচাৰেৰে কিন্তু আমি আৰম্ভ হোৱা শব্দ নাপাম তেতিয়াহ'লে কি হ'ব আমাৰ খেলখন সমাপ্ত হ'ব আমি পুনৰ আকৌ নতুন শব্দৰে আৰম্ভ কৰিম বুলি নিৰ্দেশনা দিছে এতিয়া চোৱা ইয়াতে দিছে ভাল লৰে আৰম্ভ হৈছে লতা এতিয়া তাৰে আমি কি কৰিব পাৰোঁ তাপ হয়নে তাৰপিছত পৰে কি লিখিব পাৰিম বাৰু এতিয়া পকা হয়নে কাৰে কি লিখিব পাৰোঁ আমি কাপোৰ তাৰপিছত ৰৰে আকৌ ইয়াতে আৰম্ভ হ'ব এনেদৰে কি হ'ব এই কাৰ চিন দিয়া আছে যে তোমালোকে ইয়াৰ পৰা এনেকৈ আহিবা এনেকৈ আহি আহি তোমালোকে ইয়াৰ পৰা ইয়ালৈ গৈ ইয়াত শেষ কৰিবা আৰু যদিহে তোমালোকৰ ইয়ে এনেকুৱা ধৰণৰ আখৰ এই মাজতে আহি যায় তেতিয়াহ'লে তাতেই খেলটো সমাপ্ত হ'ব তোমালোকে এইখিনি নিজে ঘৰতো কৰিবা আৰু শ্ৰেণীটোৰ সমনীয়াৰ লগত এই খেলটো খেলিবা ঠিক আছে তাৰপিছত চোৱা তলত দিয়া বাক্যকেইটাৰে তুলনামূলক বাক্য গঠন কৰা আৰু উদাহৰণ দিছে অভিজিত ক্ষীণ ৰাজেশ শকত তোমালোকৰ পাঠ্যপুথিত দিয়াই আছে কি কৈছে অভিজিত ক্ষীণ ৰাজেশ শকত এতিয়া আমি তুলনাৰ কথা যিহেতু এতিয়া পঢ়ি আছোঁ বা শিকি আছোঁ গতিকে তুলনা কৰিব লাগে চোৱা অভিজিত ৰাজেশতকৈ ক্ষীণ আকৌ ৰাজেশ অভিজিততকৈ শকত তাৰমানে কোন শকত কোনখিন সেইটো আমি তুলনা কৰি তকৈ ব্যৱহাৰ কৰি সেইটো বাক্যটো লিখিছোঁ নহয়নে বাৰু আমাক সেইটো দেখুৱাই দিছে এতিয়া চোৱা আমলখিজোপা ওখ বেঙেনাজোপা চাপৰ এতিয়া আমি কি লিখিম আমলখিজোপা কি হ'ব বেঙেনা নহয়নে বেঙেনা জোপাতকৈ আমি ত কৈ দিব লাগিব জোপাতকৈ কি হ'ব ওখ এইটো হ'ল প্ৰথমটো তাৰপিছত দ্বিতীয়টো আমি লিখিব লাগিব আকৌ বেঙেনা জোপা আমলখি জোপাতকৈ কি হ'ব চাপৰ নহয়নে বাৰু এয়া এনেকৈ আমি তুলনা কৰি দেখুৱাব লাগিব তাৰপিছত চোৱা আকৌ জয়সাগৰ পুখুৰীটো ডাঙৰ আমাৰ বাৰীৰ পুখুৰীটো সৰু অৰ্থাৎ শিৱসাগৰত থকা জয়সাগৰ পুখুৰীটো ডাঙৰ আৰু আমাৰ বাৰীৰ পুখুৰীটো আমাৰ ঘৰৰ যিটো পুখুৰী সেইটো সৰু এতিয়া এইটো হ'ব চাবা জয়সাগৰ পুখুৰীটো আমাৰ বাৰীৰ পুখুৰীৰ
কই কি হব ডাঙর এটু এটা তার পিছত আকৌ কি হব এবার আমার বাড়ির পুখুরীটো জয় সাগর পুখুরীতকৈ কি হব সরু নহয়নে বাৰু বুজি পালা নহয় মইনাহত এতিয়া আমি কেনেকৈ ত কৈ ব্যৱহাৰ কৰি তুলনা কৰিছো এটা তোমালোকে এনেকুৱা ধৰণৰ নিজে নিজে দুটা বাক্য লৈ ত কৈ ব্যৱহাৰ কৰি তুলনা কৰিবা এটা আনটোতকৈ ভাল বা বেয়া এনেকুৱা ধৰণৰ কৰিব পাৰিবা ঠিক আছে তোমালোকে এখিনি বুজি পালা অৰ্থাৎ আমি এই খণ্ডটিত কি কৰিলো বাৰ মাহে ফুলা ফুলৰ নাম আমাৰ অসমত পোৱা ধুনীয়া ধুনীয়া ধানৰ নাম নহয়নে বাৰু তাৰপিছত চোৱা এয়া কি হ'ল আমি ত কৈ মানে ত কৈ ব্যৱহাৰ কৰি আটাইতকৈ সকলোতকৈ সবাতোকৈ এনেকুৱা ধৰণৰ তুলনা কৰিব পৰা শব্দ আমি জানিলোঁ লগতে আমি দুটা বাক্যক একেলগে ত কৈ ব্যৱহাৰ কৰি কেনেধৰণে আমি লিখিব পাৰোঁ তুলনা কৰিব পাৰোঁ এই কথাখিনিও এই খণ্ডটিৰ জৰিয়তে তোমালোকে জানিলা নহয়নে মইনাহঁত এতিয়া আমি ইয়াৰ পিছত তৃতীয় খণ্ডলৈ অতি সোনকালে আহিম ইয়াৰ লগে লগে তোমালোকে আজিৰ খণ্ডটিত হোৱা কথাখিনি খুব ধুনীয়াকৈ পঢ়িবা যিখিনি জানো অহা আছে পাঠ্যপুথিত সেইখিনি দুই তিনিবাৰ খৰচি মাৰি পঢ়িবা তেতিয়া সহজ হৈ যাব আজিলৈ এৰিছোঁ ধন্যবাদ